Hello everyone. So welcome all of you to my YouTube channel that is Assam. So আজি ভিডিওটো ষ্টাৰ্টিং হতে সকলোকে নেশ্যনেল সায়েন্স ডে নেশ্যনেল সায়েন্স ডেৰ বাবে শুভেচ্ছা জ্ঞাপন কৰিছোঁ ডেল্টা মেছ আছামৰ তৰফৰ পৰা। চ' আজি আমি এই ভিডিঅ'টোত BSc ছেকেণ্ড ছেমিষ্টাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত এখন পেপাৰ আছে কেলকুলাছ। ত' সেই পেপাৰখনৰ ইউনিট 1-ৰ ফাৰ্ষ্ট যিটো টপিক হয় লিমিটছ অফ ফাংচন, ত' এই টপিকটোৰ বিষয়ে আলোচনা কৰিম। ফাৰ্ষ্ট আমি লিমিটছ অফ ফাংচনৰ ডেফিনেশ্যনটো চাওঁ, ঠিক আছে। So let A be a subset of R and C x equal to C is a cluster point of A. ঠিক আছে? Then for the function f from A to R, so the real valued function, ঠিক আছে? A to R said to have the limit at x equal to C if for every epsilon greater than 0, so there exists a delta greater than 0 such that whenever such that so whenever to cut it was such that mod of f of x minus L is less than epsilon whenever x belongs to A, it 0 less than mod of x minus C less than delta. ঠিক আছে? তো এইটো হৈছে ডেফিনেশ্যন অফ লিমিট। তো এই ডেফিনেশ্যনটোৰ পৰা আমি কি বুজো সেইটো চাওঁ আমি, ঠিক আছে। তো ফাৰ্ষ্ট আমি এটা কথা জানি লওঁ যে হোৱাট ইজ ক্লাষ্টাৰ পইণ্ট অফ ছেট এ, ঠিক আছে। তো ক্লাষ্টাৰ পইণ্ট অফ এ ছেট কি হয় আমি জানি লওঁ। তো এক্স ইকুৱেল টু চি ইয়াত কি বুলি কোৱা হৈছে, তো ক্লাষ্টাৰ পইণ্ট অফ দ্য ছেট এ বুলি কোৱা হৈছে, ঠিক আছে। তো ক্লাষ্টাৰ পইণ্টৰ আমি কনচেপ্টটো ফাৰ্ষ্ট আমি জানি লওঁ। ক্লাষ্টাৰ পইণ্ট মিনছ কি হয় আমি জানি লওঁ। এতিয়া ইয়াতে এক্স ইকুৱেল টু চি কি কোৱা হৈছে, তো ক্লাষ্টাৰ পইণ্ট অফ ছেট এ বুলি কোৱা হৈছে। তো এতিয়া চোৱা ক্লাষ্টাৰ পইণ্টৰ কনচেপ্টটো আমি শিকি লওঁ। তো এক্স ইকুৱেল টু চি ইজ ছেইড টু বি ক্লাষ্টাৰ পইণ্ট অফ দ্য ছেট এ ইফ every neighborhood NBD stands for neighborhood, ঠিক আছে। every neighborhood of C that is, যদি আমি এপসাইলন যিকোনো এপসাইলন লৈ লওঁ, তো তাৰ বাবে আমি এই চিৰ এৰাউণ্ড এটা নেইবাৰহুড ক্ৰিয়েট কৰিব পাৰোঁ। চ' এই নেইবাৰহুডটো কেনেকুৱা ধৰণৰ হয়, ত' C minus epsilon C plus epsilon. In fact it represents every neighborhood of C since epsilon is arbitrary, ঠিক আছে। চ' every neighborhood of C, তো ইয়াক আমি কেনেকৈ লিখোঁ, নেইবাৰহুড epsilon neighborhood of C, নোটেশ্যনটো এনেকুৱা ধৰণে হয়, ঠিক আছে। every neighborhood of C contains infinitely many members of C, sorry, infinitely many members of the set A, ঠিক আছে। তো ইয়াক কোৱা হয় ক্লাষ্টাৰ পইণ্ট। অৰ্থাৎ কি বুজা গৈছে যে আমি চিৰ এৰাউণ্ড যিকোনো নেইবাৰহুডে নবনাওঁ কিয়, বাই চুজিং ডিফাৰেণ্ট এপচাইলন, তো সেই নেইবাৰহুডটো কি থাকিব লাগিব, এ ছেটটোৰ ইনফাইনেটলি মেনি মেম্বাৰ্ছ কণ্টেইন কৰিব লাগিব, ঠিক আছে। ফৰ এক্সাম্পল হিচাপত আমি এটা ছেট লৈ লৈছোঁ। ছাপ'জ কনচিডাৰ দিছ ছেট এছ 1/n such that n belongs to the set of natural number. চ' ইয়াত কি কি মেম্বাৰ্ছ আছে, তো 1 আছে, 1/2 আছে, 1/3 আছে, 1/4 আছে, এণ্ড চ' অন। তো এই ছেটটোৰ বাবে লিমিট পইণ্ট কি হয়, তো চি কি হ'ব, তো 0 হ'ব, ঠিক আছে। কাৰণ চোৱা অকল ছিংগলটন 0টোৱে হ'ব, ঠিক আছে। তো ইয়াতে 0 কিয় হ'ব, তো কাৰণ 0 এৰাউণ্ডত তোমালোকে যিকোনো নেইবাৰহুডে নবনোৱা কিয়, তো এই ছেটটোৰ ইনফাইনেটলি মেনি মেম্বাৰ্ছ পাবা, ঠিক আছে। তো C ইকুৱেল টু 0 উইল বি লিমিট পইণ্ট অফ দ্য ছেট এছ। কাৰণ 0 এৰাউণ্ড তোমালোকে যদি এটা নেইবাৰহুড বনোৱা, তোমালোকে অবজাৰ্ভ কৰিব পাৰিবা। তো 0, ছাপ'জ দিছ ইজ 0, অ'কে। তো 0 এৰাউণ্ডত তোমালোকে যিকোনো এটা নেইবাৰহুড বনোৱা, তো 0 minus epsilon, say
0 মাইনাছ চ' ইমান ডাঙৰটো দেখিবলৈ নহয় নেইবাৰহুডটো বাট মই বুজাবৰ বাবে এনেকৈ অলপ ডাঙৰকৈ দেখাইছোঁ ত' কি হ'ব 0 মাইনাছ এপচাইলন চ' 0 প্লাছ এপচাইলন এপচাইলনটো যিকোনো চুজ কৰাটো চাপা তোমালোকে 0 এৰাউণ্ডত ত' ইয়াতে চোৱা ইয়াতে তোমালোকে চোৱা ইনফাইনিটলি মেনি মেম্বাৰ্ছ পাবা এই ছেটটো ঠিক আছে কাৰণ তোমালোকে এই ছেটটোৰ মেম্বাৰ্ছবিলাক যেতিয়া যদি অবজাৰ্ভ কৰা দেখিবা যে ছেটটোৰ মেম্বাৰ্ছবিলাক 0ৰ ওচৰ চাপি গৈ থাকিব যেতিয়া এনৰ ভেলুটো টেন্স টু ইনফিনিটি হ'ব ঠিক আছে ত' ইয়াতে 0ৰ ওচৰে পাজৰে ত' ইনফাইনিটলি মেনি মেম্বাৰ্ছ পাবা এই ছেটটোৰ এছ ছেটটো গতিকে 0 উইল বি দ্য লিমিট পইণ্ট অফ দিছ ছেট এছ অৰ ইউ কেন চে c equal to 0 is the cluster point of this set S ঠিক আছে ত' ক্লাষ্টাৰ পইণ্টৰ ডেফিনেশ্যনটো গম পালা ত' এতিয়া আমি লিমিটৰ ডেফিনেশ্যনলৈ আহোঁ ত' লিমিটৰ ডেফিনেশ্যনত কি কোৱা হৈছে যে এ এটা যদি ছাবছেট অফ R হয় আৰু x equal to c যদি ক্লাষ্টাৰ পইণ্ট A হয় দেন ফৰ দ্য ফাংচনটো কি হয় দিছ ফাংচন ঠিক আছে f from A to R is said to have limit at x equal to c অৰ্থাৎ চ' এই ফাংচনটোৰ বাবে লিমিট এক্সিষ্ট কৰিব x equal to c কেতিয়া ইফ এভৰি নেইবৰ চ' এভৰি এপচাইলন গ্ৰেটাৰ দেন 0 ঠিক আছে চ' প্ৰত্যেকটো এপচাইলনৰ বাবে যদি আমি এটা ডেল্টাৰ এক্সিষ্টেঞ্চ পাওঁ ঠিক আছে এটা ডেল্টা চাৰ্চ কৰি পাওঁ যিটো পজিটিভ হয় আৰু এপচাইলনৰ ডেল্টা জানাই স্মলেষ্ট পজিটিভ নাম্বাৰ হয় ত' যাৰ বাবে কি হয় মড অফ f of x মাইনাছ এলৰ ভেলুটো যদি লেছ দেন এপচাইলন হয় ঠিক আছে ৱেন এভাৰ এক্সটো ক'ৰ পৰা আহি আছে এ ছেটটোৰ পৰা আৰু লগতে এই ইনইকুৱেলিটিটোৰ পৰা এক্সৰ ভেলুখিনি আহি আছে অৰ্থাৎ ইয়াতে তোমালোকে কি গম পাবা যে এই আমি যদি ইনইকুৱেলিটিটো ব্ৰেক কৰোঁ ইয়াতে পাম যে এক্স বিলংছ টু চি মাইনাছ ডেল্টা এণ্ড চি প্লাছ ডেল্টা ঠিক আছে যদি এক্সৰ ভেলুটো এৰ পৰা আহি আছে আৰু ইয়াৰ পৰা আহিছে অৰ্থাৎ আমি ক'ব পাৰোঁনে এক্স বিলংছ টু এ ইণ্টাৰছেকশ্যন চি মাইনাছ ডেল্টা এণ্ড চি প্লাছ ডেল্টা চ' ডেফিনেটলি ক'ব পাৰোঁ যদি এক্সৰ ভেলুবোৰ চ' ইয়াৰ পৰা আহি আছে তেনেহ'লে এফ এক্সৰ ভেলুটো ক'ৰ পৰা আহিব চ' এই ইনইকুৱেলিটিটো যদি ব্ৰেক কৰোঁ চ' ইয়াৰ ইনইকুৱেলিটিটো ব্ৰেক কৰিলে আমি কিমান পাম মড অফ এফ অফ এক্স বিলংছ টু এল মাইনাছ এপচাইলন এণ্ড এল প্লাছ এপচাইলন ঠিক আছে ত' এফ এক্স ডেট ইজ ৱাই ইকুৱেল টু এফ এক্সৰ ভেলুটো ক'ৰ পৰা আহিব লাগিব চ' ইণ্টাৰভেলটোৰ পৰা আহিব লাগিব তেতিয়া আমি ক'ম লিমিট এক্সিষ্ট কৰিছে চ' ইয়াক আমি জিমেট্ৰিকেলি যদি ইণ্টাৰপ্ৰেট কৰোঁ চ' কেনেকৈ ইণ্টাৰপ্ৰিটেশ্যনটো দিব পাৰোঁ আমি তোমালোকে অবজাৰ্ভ কৰিবা ঠিক আছে চ' দিছ ইজ দ্য চে ৱাই এক্সিছ এণ্ড দিছ ইজ চে এক্সিছ আৰু ৱাই এক্সিছটো আমি বনাই লৈছোঁ ঠিক আছে এতিয়া চোৱা এক্সৰ ৰেঞ্জটো ক'ৰ পৰা আছে চ' এক্সৰ ভেলুটোবোৰ ক'ৰ পৰা আহি আছে চি মাইনাছ ডেল্টা আৰু চি প্লাছ ডেল্টা ঠিক আছে চ' ইয়াতে আছে ভেলুখিনি ঠিক আছে চ' দিছ ইজ চে চি এণ্ড দিছ ইজ চি মাইনাছ ডেল্টা এণ্ড দিছ ইজ চি প্লাছ ডেল্টা চৰি এইটো চি মাইনাছ ডেল্টা লেফ্ট হেণ্ড ছাইডত হ'ব চি প্লাছ ডেল্টা ৰাইট হেণ্ড ছাইডত হ'ব ঠিক আছে চি মাইনাছ ডেল্টা এণ্ড চি প্লাছ ডেল্টা এতিয়া আমি যিকোনো এটা ফাংচন লৈ লওঁ ঠিক আছে যিকোনো এটা আৰ্বিট্ৰেৰী ফাংচনৰ বাবে এটা গ্ৰাফ ড্ৰ কৰি লওঁ দিছ ইজ দ্য গ্ৰাফ অফ এনি ফাংচন চ' ৱাই ইকুৱেল টু এফ এক্স ঠিক আছে চ' একৰ্ডিং টু দ্য ডেফিনিশ্যন কি হয় চ' মিনিংটো মই বুজাই দি আছোঁ জিমেট্ৰিকেলি ত' বুজিবলৈ চেষ্টা কৰিবা তোমালোকে গ্ৰাফটোৰ পৰা তোমালোকে আইডিয়াটো ল'ব পাৰিবা চ' একচুৱেলি ডেফিনেশ্যনটো কি কৈ আছে দিছ ইজ হোৱাট L plus epsilon and this is L and this is L minus epsilon. So from the definition what we have যদি আমি x ৰ ভেলুটো চ' ক'ৰ পৰা লওঁ c minus delta plus c plus delta আৰু এইটোৱে যদি ইমপ্লাই কৰে এফ এক্সৰ ভেলুটো ক'ত থাকে চ' বিলংছ টু L minus epsilon আৰু L plus epsilonৰ মাজত থাকে অৰ্থাৎ এক্সৰ ভেলুটো যদি ইয়াত থাকে ঠিক আছে ইন বিটুইন হিয়াৰ ইয়াত চিৰ লেফ্ট হেণ্ড ছাইডত বা চি ৰাইট হেণ্ড ছাইডত চ' এই ৰিজনটোত ঠিক আছে এই ৰিজনটোত থাকিব লাগিব আৰু আমি যদি এক্সৰ ভেলুটো চ' চিৰ লেফ্ট নেইবাৰহুড অৰ্থাৎ চ' ইয়াৰ পৰা যদি লওঁ ক'ত থাকিব লাগিব ৱাই ভেলুটো চ' ইন বিটুইন এল প্লাছ এপচাইলন আৰু এল মাইনাছ এপচাইলনৰ মাজত থাকিব লাগিব চামৰে ইয়াত থাকিব লাগিব ঠিক আছে এগেইন মই যদি চি এক্সৰ ভেলুটো ক'ৰ পৰা লওঁ চ' ৰাইট নেইবাৰহুড চিৰ ৰাইট হেণ্ড ছাইডত লগতে লাগি থকা যিকোনো এটা পইণ্ট যদি এক্স বুলি লওঁ অৰ্থাৎ চিৰ ৰাইট হেণ্ড ছাইডত আমি এক্সৰ ভেলুটো লওঁ তেতিয়াহ'লে ৱাই ভেলুটো ক'ত থাকিব লাগিব এগেইন এল মাইনাছ এপচাইলন আৰু এল প্লাছ এপচাইলনৰ মাজত থাকিব লাগিব চামৰে ইয়াত লাই কৰিব লাগিব ঠিক আছে অৰ্থাৎ মই ক'ব বিচাৰিছোঁ কি তোমালোকে বস্তুটো বুজিবলৈ চেষ্টা কৰা অৰ্থাৎ এক্সৰ ভেলুটো যদি এই ৰেঞ্জটোত থাকে
ঠিক আছে এই ৰেঞ্জটোত থাকে ঠিক আছে এই ৰেঞ্জটোত থাকে y ভ্যালুটো ক'ত থাকিব লাগিব এই ৰেঞ্জটোত থাকিব লাগিব এই ৰেঞ্জটোত থাকিব লাগিব এতিয়া কম আমি কি যে ইভেন ফাংচনটোৰ বাবে দ্যাট ইজ f from a to r ৰ বাবে কি হয় লিমিট এক্সিষ্ট কৰিব ঠিক আছে লিমিট উইল এক্সিষ্ট লিমিট এক্সিষ্ট কৰিব ঠিক আছে দিস ইজ দ্য কনসেপ্ট অফ লিমিট সো আজি আমি সিম্পলি এই কনসেপ্টখিনি শিকিলোঁ ঠিক আছে নেক্সট ভিডিঅ'টোত আমি চ' লিমিটছৰ লগত ৰিলেটেড কিছুমান থিয়ৰমছ আছে চ' লিমিটছ থিয়ৰমছ আছে ত' আমি সেই থিয়ৰমছবোৰ পঢ়িম ঠিক আছে আই হোপ এই কনচেপ্টটোৱে তোমালোকক হেল্প কৰিব আৰু যদি ভিডিঅ'বোৰ ভাল লাগে তেনেহ'লে ডোণ্ট ফৰগেট টু শ্বেয়াৰ দিছ ভিডিঅ'ছ উইথ ইয়ৰ ফ্ৰেণ্ডছ আৰু ভিডিঅ'টোত কমেণ্ট লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ঠিক আছে ত' উইল মিট ইন দ্য নেক্সট ভিডিঅ' দেন